নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেললৈ বন্ধু বান্ধৱীসকল আপোনালোকে নিশ্চিতভাৱে সকলো অৱগত হৈছে যে ডিৰ যিখন সপ্তম মেধা তালিকা ইতিমধ্যে সপ্তম মেধা তালিকাখন সকলোৰে হাতত আহি পৰিছে আৰু এই সপ্তম মেধা তালিকাত যিখন আপোনাৰ নটিচ এই নটিচত উল্লেখ আছে যে আজি সন্ধিয়া 6 বজাৰ ভিতৰত আপোনালোকে নিজৰ নিজৰ পছন্দৰ জিলা নিৰ্বাচন কৰিব লাগিব আৰু পছন্দৰ জিলা নিৰ্বাচন কৰাত যদি এই সময়তকৈ আপোনালোকে এই সময়টোৰ ভিতৰত যি 6 বজাৰ ভিতৰত সময় দিছে আজি 12 বজাত প্ৰকাশ পাইছে 12 বজাৰ পৰা 6 বজাৰ সময়ৰ ভিতৰত যদি আপুনি এই নিৰ্ধাৰিত সময়ৰ ভিতৰত নিজৰ পছন্দৰ জিলা নিৰ্বাচন কৰিব নোৱাৰে তেতিয়াহ'লে নিশ্চিতভাৱে ৰেণ্ডমলি আপোনাৰ জিলা নিৰ্বাচন হ'ব এটা বন্ধু-বান্ধৱীসকল কথাটো হৈছে যে কি আমাৰ বহুতে প্ৰশ্ন উত্থাপন কৰি আছে যে পৰৱৰ্তী ফাইনেল মেধা তালিকা কেতিয়াকৈ প্ৰকাশ পাব এতিয়া কথাটো হ'ল এনেকুৱা ধৰণৰ ষষ্ঠ যেতিয়া মেধা তালিকা প্ৰকাশ পাইছিল এই ষষ্ঠ মেধা তালিকাখনৰ পাছতেই বহুতে আশংকা কৰিছিল যে হয়তো ফাইনেল মেধা তালিকা প্ৰকাশ পাব পাৰে যিহেতু এই অস্থায়ী যিবিলাক মেধা তালিকা প্ৰকাশ পাইছে এই অস্থায়ী মেধা তালিকাবিলাকৰ দ্বাৰা যিবিলাক প্ৰাৰ্থী দুখনতকৈ অধিক বা দুখন জিলাত নাম আহিছে বা এলপিপি দুটা কেটেগৰীত নাম আহিছে এই প্ৰাৰ্থীসকলক লাহে লাহে তেওঁলোকক এটা এজন প্ৰাৰ্থীৰ কাৰণে এটা পোষ্ট কৰিবলৈ গৈ আছে আৰু এই সপ্তম মেধা তালিকাটো দেখিবলৈ পোৱা গৈছে কিছু অংশ প্ৰাৰ্থীৰ দুখন জিলাত নাম আহিছে গতিকে ইয়াৰ পৰা অনুমান কৰিব পাৰি যে নিশ্চিতভাৱে আমাৰ সপ্তম মেধা তালিকাখনৰ পাছতেই আমাৰ পৰৱৰ্তী যি অষ্টম মেধা তালিকাখন ওলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে গতিকে বন্ধু বান্ধৱীসকল যিসকলৰ কিবা পইণ্টত বিবধানৰ নাম অহা নাই তেওঁলোকে বিশেষ চিন্তা কৰিবলগীয়া সিমান নাথাকিব পইণ্টৰ অলপ পইণ্টত যদি কাৰোবাৰ কিবা খেলিমেলি হৈ আছে তেওঁ পৰৱৰ্তী মেধা তালিকাত হয়তো নাম আহিব পাৰে গতিকে বন্ধু বান্ধৱীসকল ইয়াৰ দ্বাৰা আপোনালোকক এই ভিডিঅ'টোৰ দ্বাৰা এইটো কথাকে জনাব বিচাৰিছোঁ যে পৰৱৰ্তী আমাৰ যিখন মেধা তালিকা হ'ব এই মেধা তালিকাখন অষ্টম মেধা তালিকা হোৱাৰ সম্ভাৱনা আছে সম্ভাৱনা নুই কৰিব নোৱাৰি গতিকে বন্ধু বান্ধৱীসকল আমাৰ যিখন পৰৱৰ্তী ফাইনেল মেধা তালিকা হ'ব এই ফাইনেল মেধা তালিকাখন প্ৰকাশৰ আগত এজন প্ৰাৰ্থীৰ কাৰণে এটা পোষ্ট এনেকুৱা ধৰণৰ কৰিবৰ কাৰণে দি কৰ্তৃপক্ষই যথেষ্টখিনি চেষ্টা কৰা দেখিবলৈ পোৱা গৈছে যি কি নহওক বন্ধু বান্ধৱীসকল আপোনালোকৰ যিসকলৰ মেধা তালিকাৰ নাম আহিছে তেওঁ আটাইলৈ আমাৰ চেনেলৰ তৰফৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আজি যি শিক্ষক নিযুক্তি পত্ৰ বিতৰণ কৰিছিলে অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে পশু চিকিৎসা মহাবিদ্যালয়ৰ বাগানৰ পৰা তেখেতে নিযুক্তি পত্ৰ বিতৰণ কৰিছে আৰু এই নিযুক্তি পত্ৰখিনি বিশেষকৈ আমাৰ যিখিনি শিৱসাগৰ জিলাৰ আটাইতকৈ বেছি সংখ্যক প্ৰাৰ্থী এই ক্ষেত্ৰত আছে এই প্ৰাৰ্থীসকলক কিছু সংখ্যকক ৰেগুলাৰ আৰু কিছু সংখ্যকক টিউটৰ হিচাপে আজি নিযুক্তি পত্ৰ বিতৰণ কৰা হৈছে আৰু ডিৰ এল পি ইউ পি আৰু হাইস্কুলৰ এছ এছ আৰ আৰু যিখিনি ভেঞ্চাৰ শিক্ষানুষ্ঠান আছিল এই ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ নিৰ্বাচিত প্ৰাৰ্থীসকলক অহা ফেব্ৰুৱাৰী মাহৰ 5 তাৰিখে নিযুক্তি পত্ৰ বিতৰণ কৰিব গতিকে বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ।